প্রস্তুত করা এটি সুচিত ভিডিও আপনাদের আগবঢ়াব বিচাৰিছো। অসমৰ উদ্যোগিক জগতক লৈ এক ঐতিহাসিক পদক্ষেপৰ সাক্ষী হবলৈ সাজু হৈছে অসমবাসী। উজনি অসমৰ প্ৰাকৃতিক গেছ বিতৰণৰ জৰিয়তে চাহ উদ্যোগৰ লগতে অন্যান্য সৰু বৰ উদ্যোগক বিশেষভাৱে উদগনি যোগাবলৈ এয়া এক অনন্য পদক্ষেপ। প্ৰাকৃতিক গেছৰ পৰিবহণ তথা বিতৰণৰ অৰ্থে 31 মাৰ্চ 1962 বৰ্ষত স্থাপন হোৱা এক প্ৰতিষ্ঠান হৈছে অসম গেছ কোম্পানী লিমিটেড। বৰ্তমানৰ প্ৰেক্ষাপটত 1300তকৈও অধিক বাণিজ্যিক প্ৰতিষ্ঠানৰ লগতে 50,000তকৈও অধিক ঘৰুৱা উপভোক্তাক অবিৰতভাৱে প্ৰাকৃতিক গেছৰ যোগান সফলতাৰে কৰি যাবলৈ সক্ষম হোৱা এই প্ৰতিষ্ঠানটোৰ বাবে অন্য এক অনন্য সংযোজন হৈছে নামবৰ গোলাঘাট নুমলীগড় পাইপলাইন প্ৰকল্প। গোলাঘাট, বৰপথাৰ, সৰুপথাৰ তথা দাঁতিকাষৰীয়া অঞ্চলসমূহলৈ প্ৰাকৃতিক গেছৰ যোগানৰ জৰিয়তে অসমৰ চাহ উদ্যোগৰ বাবে এক বিশেষ ভূমিকা পালন কৰিব। অন্যান্য সৰু বৰ উদ্যোগ প্ৰতিষ্ঠানলৈ প্ৰাকৃতিক গেছৰ যোগান ধৰি উদ্যোগিক সম্প্ৰসাৰণত উদগনি যোগাব, লগতে অঞ্চলটোৰ ঘৰুৱা গ্ৰাহকসকলক এই প্ৰকল্পই বিশেষভাৱে উপকৃত কৰিব। মুঠ 190 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মিত এই প্ৰকল্পৰ জৰিয়তে পূৰ্বৰ 450টা চাহ উদ্যোগৰ তালিকাত নতুনকৈ সন্নিৱিষ্ট হ'বলৈ গৈ আছে 80টা নতুন উদ্যোগ। প্ৰকল্পটোত থকা ভৌগোলিক দিশবোৰ এনেধৰণৰ: শাখা 1 নামবৰ GGS, থোৰাঘাট GGS, উৰিয়ামঘাট কম্প্ৰেছৰ ষ্টেচন, শাখা 2 হেংচুৱা SB ষ্টেচন, শাখা 3 থোৰামুখ SB ষ্টেচন, নুমলীগড় টাৰ্মিনেল ষ্টেচন, হাঙিৰামুখ টাৰ্মিনেল ষ্টেচন। সমগ্ৰ প্ৰকল্পটোৰ পাইপলাইনৰ দৈৰ্ঘ্য 100 কিলোমিটাৰ। ONGC নামবৰ উৎসৰ পৰা 60,000 standard cubic meter গেছ আৰু থোৰাঘাটৰ পৰা 70,000 standard cubic meter গেছ সংগ্ৰহ হ'ব। কিং বেদান্তা হাজাৰিকাৰ উৎসৰ পৰা 1,00,000 standard cubic meter প্ৰাকৃতিক গেছ সংগ্ৰহ কৰা হ'ব। হাজাৰিকা CNG প্লাণ্ট কিং বেদান্তৰ উৎসৰ পৰা সংগৃহীত 1,00,000 standard cubic meter প্ৰাকৃতিক গেছ সৰবৰাহ আৰু বিতৰণৰ লগতে হাজাৰিগাঁৱত স্থাপন কৰা হৈছে CNG মদ ষ্টেচন। এই ষ্টেচনত সংকুচিত প্ৰাকৃতিক গেছৰ উৎপাদনৰ জৰিয়তে অঞ্চলটোৰ যান বাহনসমূহত উপলব্ধ হোৱাকৈ CNG ইন্ধন যোগান ধৰা হ'ব। প্ৰদূষণমুক্ত সেউজ ধৰাৰ বাবে এয়া এক বৃহৎ পদক্ষেপ। এই কামখিনি সম্পূৰ্ণ হোৱাত আৰু অসমৰ প্ৰাকৃতিক গেছ যোগান ধৰি অসমৰ অৰ্থনৈতিক ক্ষেত্ৰখনক এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। অসমৰ উদ্যোগিক জগতক লৈ এক অনবদ্য সংযোজন NGM প্ৰকল্প আৰু হাজাৰিগাঁওস্থিত CNG মদ ষ্টেচনৰ উপ উদ্বোধনে এক যুগান্তকাৰী পদক্ষেপ ৰূপে চিহ্নিত হৈ ৰ'ব।